মৰটক ৰেডি হৈ গ'ল। এয়া চাওক কিমান ধুনীয়া হৈছে কালাৰটো। আজি বনাই দেখুৱাম আপোনালোকক কেঁচা আমৰ টক। এয়া আমখিনি দেখিছে, আমখিনি ধুনীয়াকৈ মই কাটি লৈছোঁ এনেকৈ সৰু সৰুকৈ। এনেকুৱা চাইজত কাটিলে বেছি ভাল লাগে টকখন খাবলৈ, গতিকে কাটি পেলাই মই ধুনীয়াকৈ ধুই লৈছোঁ। এইকেইটা হৈছে সৰিয়হ, এইখিনি হৈছে চেনি আৰু অকণমান নিমখ সোৱাদমতে ব্যৱহাৰ কৰিম, ইমানখিনিয়ে বস্তু। লগতে মই পদিনা কেইখিলামান ব্যৱহাৰ কৰিম। ব'লক তেন্তে পলম নকৰি গেছলৈ যাওঁ, আমৰ টক বনাওঁ। বহুতে জানে ইতিমধ্যে, তথাপিও আমৰ বতৰত যদি মই টকখন নবনাওঁ আধৰুৱা হৈ থাকিব নহয় ভিডিঅ' বনোৱা যাত্ৰাটো। ব'লক গেছত মই কেৰাহী পাতি দিছোঁ, ইয়াতে পানী অকণমান আছে, হৈ গ'ল। ইয়াতে এতিয়া ব্যৱহাৰ কৰিম তেল, মিঠাতেল ব্যৱহাৰ কৰিছোঁ এইখিনি। তেলখিনি গৰম হোৱালৈ অপেক্ষা কৰিম, বৰ বেছি গৰম হ'বলৈ নিদিওঁ, নহ'লে সৰিয়হকেইটা চকুৱে মুখে ফুটি যাব। এনেদৰে বহুতেই ইতিমধ্যে খায় আমৰ টক, ভাতৰ লগতো ভাল লাগে, ৰুটিৰ লগতো খাবলৈ ভাল লাগে, নহয়নে? আমৰ বতৰ বিভিন্ন জুতিৰে আম খাব পাৰি, সেইবাবে দি আছোঁ আচলতে। আমৰ আচাৰ বনালেনে আপোনালোকে জনাবচোন। মোৰ বহু বটল হৈ গ'ল, আমবোৰ সৰি যায় বান্দৰে সৰাই পেলায়, গতিকে আচাৰে বনাই থৈ দিছোঁ। এয়া হৈ গ'ল, ইয়াতে মই সৰিয়হকেইটা দি দিম। হৈছোৱে, বৰ বেছি গৰম হ'বলৈ মই নিদিওঁ, হৈছে ইতিমধ্যে গৰম, নহ'লে একেবাৰে বৰ বেয়াকৈ ফুটি যায়। ইয়াতে মই এপিচ আমো দি থৈ দিম, কিয়নো তেতিয়া সৰিয়হকেইটা পূৰা ফুটি পেলাই একদম চিটি কিনা আহে। ইয়াতে মই গোটেইখিনি আম দি দিম। এতিয়া ইয়াতে মই নিমখ ব্যৱহাৰ কৰিম সোৱাদমতে। এয়া এইখিনি নিমখ আৰু অকণমান দিছোঁ যিহেতুকে টেঙা আম। লগতে মই ব্যৱহাৰ কৰিম হালধি। এয়া এইখিনি হালধি দি দিছোঁ, বৰ বেছি নিদিওঁ। এতিয়া এইখিনি আমি কিছু সময় এনেদৰে সাজিম। নিমখ হালধি দিলোঁ, চেনিটো আমি অকণমান পিছত দিম। এয়া এনেদৰে আমি অকণমান সাজি লওঁ। গেছটো আপোনালোকে মিডিয়াম বা ল' ফ্লেমত ৰাখিব, নহ'লে তলত লাগি যায়। এনেদৰে মই 2 মিনিট সময় ভাজিম। এয়া মোৰ 2 মিনিট সময় ভাজি লোৱা হৈ গ'ল। এতিয়া ইয়াতে মই ব্যৱহাৰ কৰিম চেনিখিনি। চেনিটো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দিব পাৰে আৰু গুড়ো ব্যৱহাৰ কৰিব পাৰে, যদিহে ঘৰত গুড় থাকে তেতিয়া খাবলৈ আৰু ভাল লাগে। এয়া চেনিটো দি দিলোঁ। এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিম পানী অকণমান, সিজিব লাগিব আমখিনি। এয়া এইখিনি পানী দি দিছোঁ, আৰু পানী নিদিওঁ। আৰু মই ভাল গোন্ধৰ বাবে, টেঙা বুলিলে পদিনাটো খুব ভাল লাগে, সেইবাবে পদিনাৰ পাত মই ইয়াতে 2-4টামান এইখিনি পদিনাৰ পাত দি দিছোঁ। একেলগতে ধুনীয়া গোন্ধ এটা আহিব। এতিয়া আমি এইখিনি 5-10 মিনিট সময়ৰ বাবে ঢাকোন লগাই দিম। তাৰপিছত আমাৰ ৰেডি হৈ যাব, মই দেখুৱাই আছোঁ। 5 মিনিট হৈ গ'ল মোৰ, এতিয়া চাব ঢাকোনখন গুচাই দিম। এয়া দেখিছে আমাৰ ধুনীয়াকৈ আমখিনি সিজিছে, সেইবাবে অকণমান পানী দিয়াটো প্ৰয়োজন। এয়া কিমান ধুনীয়া হৈছে, নহয়নে? খাবলৈ খুব ভাল লাগিব গৰমৰ দিনত ভাতৰ লগত, দাইলৰ লগত। এয়া আৰু অকণমান পানীটো নাইকিয়া হ'লে আমি নমাই দিম আৰু আমাৰ আমৰ টক ৰেডি। দেখুৱাই আছোঁ আপোনালোকক। এয়া মোৰ হৈ গ'ল, আমৰ টকখন ৰেডি হৈ গ'ল। ইতিমধ্যে পানীটো নাইকিয়া হৈছে, গেছ মই অফ কৰি দিলোঁ।
এয়া বৰ বেছি দীঘলীয়া নকৰোঁ আৰু ভিডিঅ'টি আজিলৈ ইমানতে এৰিছোঁ। পুনৰ এটি নতুন ভিডিঅ'ৰে আপোনালোকক লগ পাম। পেজটি ফলো কৰিব, যদিহে কৰা নাই আপুনি মোৰ পেজত নতুন। এয়া আৰু আমাৰ টকৰ জুতি ল'ব, এনেদৰে কেনেকুৱা পালে জনাব যদিহে এতিয়ালৈ বনাই হোৱা নাই। এনেদৰে এয়া আজিলৈ এৰিছোঁ, লগ পাম পুনৰ নতুন ভিডিঅ' এটাৰে।